নমস্কার, এই মুহূৰ্তত দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক দিবলৈ লৈছো খুবেই এক গুৰুত্বপূৰ্ণ খবৰ। ষ্টুডিঅত মই ঋতুমণি চেতিয়া। বিলকিছ বানুৰ সমৰ্থনত উলিওৱা পদযাত্ৰাত গ্ৰেপ্তাৰ কৰা হৈছে এইবাৰ সমাজকৰ্মীক। আটক কৰা হৈছে ৰেমন মাৰ্কছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে। আৰু এই মুহূৰ্তত জনাইছো গুজৰাটৰ পৰা আটক কৰা হৈছে সন্দীপ পাণ্ডে। বিলকিছ বানুৰ সমৰ্থনত উলিওৱা পদযাত্ৰাত গ্ৰেপ্তাৰ কৰা হৈছে সমাজকৰ্মী। আটক হল ৰেমন মাৰ্কছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে। ব্ৰেকিং নিউজ জনাইছো কুদ্ৰাৰ পৰা আটক কৰা হল সন্দীপ পাণ্ডে সহ আন তিনি পদযাত্ৰী, কিয়নো বিলকিছ বানুৰ সমৰ্থনত ওলাই গৈছিল। ৰন্ধিকপুৰৰ পৰা আৰম্ভ হৈছিল বিলকিছ বানুৰ ওচৰত ক্ষমা প্ৰাৰ্থনা শীৰ্ষক পদযাত্ৰা। বিলকিছ বানুৰ সমৰ্থনত পুনৰবাৰ ওলাইছিল এক পদযাত্ৰা আৰু পদযাত্ৰাত ওলোৱা লোকক আটক কৰা হৈছে। আটক কৰা হৈছে ৰেমন মাৰ্কছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে। এই মুহূৰ্তত জনাইছো খুবেই এক গুৰুত্বপূৰ্ণ খবৰ যে গুজৰাটৰ বিলকিছ বানুৰ ধৰ্ষণকাৰীৰ কিয় মুক্তি দিব লাগে বুলি তাৰ বিৰোধিতাৰে এনেদৰে ওলাইছিল পদযাত্ৰা, অৰ্থাৎ বিলকিছ বানুৰ সমৰ্থনত ওলাইছিল পদযাত্ৰা। সেই পদযাত্ৰাত এতিয়া উলিওৱা সমাজকৰ্মীক গ্ৰেপ্তাৰ কৰা হৈছে। গুজৰাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সমাজকৰ্মীক, আৰু তাৰ মাজতে আছিল ৰেমন মাৰ্কছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে। সন্দীপ পাণ্ডে সহ তিনিগৰাকী লোকক আটক কৰা হৈছে। এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো দৰ্শকসকলক। এইখিনিতে উল্লেখ কৰিব লাগিব যে গুজৰাটৰ 2002 চনৰ গুজৰাকাণ্ডৰ অন্যতম ভুক্তভোগী আছিল বিলকিছ বানু, আৰু বিলকিছ বানুৰ সৈতে ধৰ্ষণ হৈছিল। ধৰ্ষণৰ লগত জড়িত মুঠ 11 জনক 15 আগষ্টৰ দিনা, অৰ্থাৎ অমৃত মহোৎসৱৰ দিনা মুক্তি দিয়া হৈছিল, মুক্তি দিছিল গুজৰাট চৰকাৰে। আৰু তাৰ পাছতেই উচ্চতম ন্যায়ালয়ে দাবী উত্থাপন কৰিছিল যে গুজৰাট চৰকাৰে উচ্চতম ন্যায়ালয়ৰ পৰা কোনো অনুমতি নোলোৱাকৈ সেইসকলক মুক্তি দিয়াৰ বাবে কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল। সেই লোককেইজনক দেখিবলৈ পোৱা গৈছিল ফুলৰ মালাৰ লগতে মিঠাইৰে আদৰণিও জনোৱা হৈছিল, আৰু দেশজুৰি প্ৰতিবাদ সাব্যস্ত হৈছিল। প্ৰতিবাদ সাব্যস্ত কৰিছিল অভিনেত্ৰী ছাবানা আজমী, সুৰকাৰ জাভেদ আখতাৰ, অভিনেতা নাছিৰুদ্দিন চাহদিয়ে বিলকিছৰ ধৰ্ষণকাৰীক মুক্তি দিয়াৰ বিৰোধিতাৰে যন্তৰ মন্তৰত প্ৰতিবাদী কাৰ্যসূচীত অংশ লৈছিল। আৰু দেশৰ মুঠ 130গৰাকীতকৈও অধিক অৱসৰপ্ৰাপ্ত প্ৰশাসনিক বিষয়াই কিন্তু বিলকিছ বানুৰ ধৰ্ষণকাৰীৰ মুক্তিৰ প্ৰতিবাদত দেশৰ মুখ্য ন্যায়াধীশলৈ পত্ৰও প্ৰেৰণ কৰিছিল। মুঠতে বিলকিছ বানুৰ সমৰ্থনত বহুতো লোক ওলাই আহিছিল, বিভিন্ন ধৰণৰ বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰিছিল কিয় ধৰ্ষণকাৰীক মুক্তি প্ৰদান কৰিব লাগে। গুজৰাট চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছিল সকলো। আৰু তাৰ পাছতে খবৰ লাভ কৰা হৈছে যে পুনৰ এক পদযাত্ৰা ওলোৱা হৈছিল বিলকিছ বানুৰ সমৰ্থনত, আৰু সেই পদযাত্ৰাত ওলোৱা সমাজকৰ্মীক গ্ৰেপ্তাৰ কৰা হৈছে। এই সন্দৰ্ভত গুজৰাটৰ যিগৰাকী বিজেপি বিধায়ক আছিল চি কে ৰাউলজীয়ে কিছুদিনৰ পূৰ্বে মন্তব্য প্ৰকাশ কৰিছিল যে গুজৰাটৰ বিলকিছ বানুৰ ধৰ্ষণ আৰু তেওঁৰ পৰিয়ালৰ হত্যাৰ গোচৰত জড়িত লোক কেইজনমানৰ মাজত ব্ৰাহ্মণ লোকো আছিল, আৰু তেওঁলোকৰ সংস্কাৰ ভাল আছিল বুলিও কিন্তু মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ পাছতেই পুনৰ এনেদৰে পদযাত্ৰাত ওলোৱা সমাজকৰ্মীক গ্ৰেপ্তাৰ কৰা হৈছে, কিয়নো বিলকিছ বানুৰ সমৰ্থনত পদযাত্ৰা উলিয়াইছিল। আটক হৈছে ৰেমন মাৰ্কছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে, আৰু সন্দীপ পাণ্ডেসহ তিনিজনক আটক কৰা হৈছে। গুজৰাটৰ পৰা আটক কৰা হৈছে সন্দীপ পাণ্ডেসহ আন তিনি পদযাত্ৰী। ৰন্ধিকপুৰৰ পৰা আৰম্ভ হৈছিল বিলকিছ বানুৰ ওচৰত ক্ষমা প্ৰাৰ্থনা শীৰ্ষক পদযাত্ৰা। গুজৰাটৰ গুজৰাকাণ্ডৰ সময়ত বিলকিছ বানু আছিল এগৰাকী গৰ্ভৱতী, বয়স আছিল মাত্ৰ 19 বছৰ। বিলকিছ এইদিনা তেওঁৰ পিতৃৰ গাঁৱৰ ঘৰত আছিল, আৰু তেওঁৰ লগত আছিল 3 বছৰীয়া কন্যা। তেওঁৰ পিতৃৰ গাঁওখনৰ নাম আছিল ৰন্ধিকপুৰ, গাঁওখন আছিল গুজৰাটৰ ওচৰতে। ধৰ্ষণৰ কাণ্ড সংঘটিত হৈছিল, 11 জন লোক জড়িত আছিল, কিন্তু 15 আগষ্টত মুক্তি প্ৰদান কৰা হৈছিল, মুক্তি দিছিল গুজৰাট চৰকাৰে। তাৰ পাছতে দেশজুৰি দেখিবলৈ পোৱা
গৈছিল, তীব্র প্রতিবাদৰ সৃষ্টি হৈছিল, বিভিন্নজনে বিভিন্ন ঠাইত প্রতিবাদ সাব্যস্ত কৰিছিল, কিয় দৰ্শনকাৰীক মুক্তি দিব লাগে আৰু বিলকিছ বানুৰ সমৰ্থনত বিভিন্ন পদযাত্ৰা উলিওৱা হৈছিল, পুনৰবাৰ বিলকিছ বানুৰ সমৰ্থনত পদযাত্ৰা উলিওৱাত গ্ৰেপ্তাৰ হৈছে সমাজকৰ্মী, এবাৰ আটক হৈছে ৰেমন মাগছেছে বঁটা প্ৰাপক সন্দীপ পাণ্ডে।